আজি ভাৰতৰ ৰাজনীতিৰ মুখ্য ধাৰাটো প্ৰবাহিত হৈছে পণ্ডিত দীনদয়াল উপাধ্যায়ৰ চিন্তাৰে। যোৱা প্ৰায় নটা বছৰ ভাৰতৰ সংসদত উপস্থাপিত কৰা প্ৰত্যেকখন বাজেটেই পণ্ডিত দীনদয়াল উপাধ্যায়ৰ অন্ত্যোদয়, একান্ত মানৱতাবাদ আৰু সাংস্কৃতিক ৰাষ্ট্ৰবাদৰ প্ৰতিফলন। কিন্তু যেতিয়া যিজন ব্যক্তিয়ে বাজেট উত্থাপন কৰে, সেই ব্যক্তিজনে তাত কয় যে আই এম ইনস্পায়াৰ্ড বাই পণ্ডিত দীনদয়াল উপাধ্যায়, তাৰ পিছত এই ব্যক্তিজনৰ দ্বাৰা আমি কিয় প্ৰেৰিত হবলগীয়া হলো, তাৰ চিন্তাধাৰাৰ সমল অত্যন্ত আমাৰ সন্মুখত কম আছিল। আৰু সেইকাৰণে বহুত সময়ত বহুত ব্যক্তিয়ে প্ৰশ্ন কৰে যে হোৱাই দীনদয়াল উপাধ্যায়। দীনদয়াল উপাধ্যায়ৰ আদৰ্শ ইমানেই শক্তিশালী আছিল যে আজি স্বাধীনতাৰ পিছত তেখেতে সৃষ্টি কৰা ৰাজনৈতিক মতবাদেৰে উত্থান হোৱা দল, সেই দলটোৱে কেতিয়াও বিভাজনৰ সন্মুখীন হোৱা নাই। ভাৰতৰ প্ৰত্যেকটো ৰাজনৈতিক দলেই কোনোবা কোনোবা গতিপথত বিভাজনৰ চিকাৰ হৈছে, কিন্তু পণ্ডিত দীনদয়াল উপাধ্যায়ৰ প্ৰেৰণাৰে যি ৰাজনৈতিক দল নিৰ্মাণ হৈছে, সেই ৰাজনৈতিক দলত কেতিয়াও বিভাজন হোৱা নাই। দ্বিতীয়তে, আন যি ৰাজনৈতিক আদৰ্শৰে দল সৃষ্টি হৈছে, আমি যদি লেফট দল আৰু আমি যদি বিজেপিক বাদ দিওঁ, প্ৰতিটো ৰাজনৈতিক দলেই কোনোবা নহয় কোনোবা এটা সময়ত সি এটা পৰিয়ালৰ অধীনলৈকে গুচি গৈছে। আৰু সেই ৰাজনৈতিক দলসমূহৰ সদস্যসকলে স্পষ্টভাৱে সেই পৰিয়ালটোৰ প্ৰতি আনুগত্য প্ৰকাশ কৰে, তাত কোনেও নুলুকায়। যেতিয়া আমি কংগ্ৰেছৰ কথা কম, কংগ্ৰেছে আমি গান্ধী পৰিয়ালৰ প্ৰতি অনুগত, তাক স্পষ্টভাৱে কয়, এইটো কোনো এলিগেশ্যন নহয়। যদি আমি সমাজবাদী পাৰ্টীৰ ফালে চকু দিওঁ, তেওঁলোকে কব যে আমি মুলায়ম সিং যাদৱৰ প্ৰতি, আমি পৰিয়ালটোৰ প্ৰতি আমি অনুগত। যদি আৰ জে ডিৰ কথা কওঁ, তেওঁলোকে কব আমি লালু প্ৰসাদ যাদৱৰ পৰিয়ালটোৰ প্ৰতি অনুগত। কিন্তু চি পি এম, চি পি আই বা বিজেপি, এখেতসকলে কোনো কাৰণতে কোনোবা এজন সৰ্বোচ্চ নেতা কোনোবা সময়ত থাকিলেও কোনোবা এটা পৰিয়ালৰ প্ৰতি অনুগত বুলি কোৱাৰ যিটো ধাৰণা, সেই ধাৰণাটো এই দলকেইটাত নাই। কাৰণ দীনদয়াল উপাধ্যায়ৰ আদৰ্শ ইমানেই শক্তিশালী আছিল যে দলটোৰ চিন্তাধাৰাৰ চেতনাত এই আদৰ্শ সমাহিত হৈ পৰিছিলে। আৰু সেইকাৰণে অন্ত্যোদয়ৰ দৰে আদৰ্শই প্ৰেৰণা দিয়াৰ ফলত এই দলটোতো কেতিয়াও কোনো এটা পৰিৱেশতে কোনো এটা পৰিয়ালে আজি জনসংঘ গঠন হোৱাৰ দিনৰে পৰা আজিলৈকে কোনো এটা পৰিয়ালৰ হাতলৈ ই গুচি যাব পৰা নাই।